হিন্দু মানুহসকল সাধাৰণতে উদাৰ কিন্তু এই নিৰ্বাচনে যিটো ফলাফল দেখুৱাই থৈ গ'ল ইমান উদাৰ হৈলো আমি কেতিয়াবা নিজকে হেৰাই পেলাম আজি হিন্দু মানুহবিলাক কিমান উদাৰ চাওক যোৰহাটৰ ভোটাৰক একেবাৰে সকলোৱে হিন্দু মানুহ কংগ্ৰেছক ভোট দিছে কিন্তু অসমৰ কোনোবা মুছলমান সমষ্টি ধুবুৰীৰ মানুহে ক'ৰবাত বিজেপিক ভোট দিছে নেকি বিজেপিয়ে হিন্দুৰ ভোট পাইছে মুছলমানৰ ভোট পায় বা মানে হিন্দুৰ ভোট পাইছে মুছলমানৰ একদম লিমিটেড কিন্তু কংগ্ৰেছে 100% মুছলমানৰ ভোট পাইছে তাৰমানে কমিউনেল কোন আজি কমিউনেল শব্দটো যে কয় কংগ্ৰেছে আগতে আছিল যে এই কমিউনেল এলিমেণ্টটো কিছু পৰিমাণে ইউ ডি এফত কিছু পৰিমাণে কংগ্ৰেছৰ আছিল এইবাৰ 100% এই কমিউনেল এলিমেণ্টটো ইয়ালৈ আহি গ'ল আজি ৰকিবুল হুছেইনৰ দৰে ব্যক্তি যি হয়তো ধুবুৰীত এই গোটেই মন্ত্ৰী থাকোঁতে কিমান দিন গৈছিল মই নাজানো এই যোৱা 3 বছৰৰ যিটো এই চৰকাৰ মানে যোৱা ইলেকশ্যনৰ পৰা এতিয়াৰ ইলেকশ্যনলৈকে এই যে 3 বছৰত হয়তো 3 দিনো গৈছে নে নাই মোৰ সন্দেহ আছে কিন্তু 10 লাখ ভোটৰ ব্যৱধানত জিকাই পঠাইছে আপোনালোকে সমষ্টিটো বনাই দিছে তেনেকে কিয় জিকা আমি বনাই দিয়া নাই কথাটো তাৰমানে সংখ্যালঘু মানুহে লগ হ'ব পাৰিলে তাৰমানে এই ধৰণৰ আগ্ৰাসী মানুহবিলাকে লগ হ'ব পাৰিলে কেনেকৈ লগ হয় চিন্তা কৰক তেওঁলোক কিমান কমিউনেল এই কমিউনেলিজিমৰ বিপক্ষে আমি থিয় হওঁতে আমি যদি বহুত বেছি উদাৰ হৈ যাওঁ কেতিয়াবা আমি হেৰাই যাওঁ কিন্তু এই বাক্যকেইটা বহুত বেছি উদাৰ হোৱাৰ কথাবিলাকৰ যিটো কষ্ট যিটো মানে কষ্ট দিব লাগিব উদাৰ হোৱাৰ সেই কষ্ট কিন্তু বৰ ভয়াৱহ আমাৰ মন গ'লেও আমি মানে ওচৰ চাপি যাব নোৱাৰোঁ আমাক কয় যে চাচাম আমাৰ ভূত নালাগে আমাক লুঙি টুপি নালাগে এনেকুৱা ধৰণৰ কথা কয় আমি কেনেকৈ যাওঁ কথাটো এনেকুৱা যে ধুবুৰীত এইবাৰতো আমাৰ মিত্ৰ দলৰ প্ৰাৰ্থী জাভেদ ইছলাম আছিলে আমি ভোট বিচাৰিও গৈছিলোঁ তেওঁ ভোটো পাইছে অলপ 4 লাখ মানুহে ভোট দিছে সেইখিনিতো আৰু 4 লাখ মানুহতো আমাৰ খিলঞ্জীয়া মানুহে আছে নহয় আছে 4 লাখতো খিলঞ্জীয়া মানুহে আছে গতিকে খিলঞ্জীয়া মানুহখিনি ভোট দিছে বাকী যিখিনি বাংলাদেশী মূলতো ভোট নিদিলে তেওঁলোকৰ ওচৰত গ'লেও ভোট নিদিয়ে এইবাৰতো আমি মিটিং টিটিং কৰিছোঁ গৈছোঁ মানুহ মিটিঙতো হৈছে কিন্তু ভোট দিছে জানো ভোটটো চবেই লগ হৈ একেবাৰে কংগ্ৰেছক দি দিলে গতিকে এইসকল মানুহ অত্যন্ত কমিউনেল এইটো আমাৰ কাৰণে বেয়া লক্ষণ আৰু যদি ডিলিমিটেশ্যন নহ'লহেঁতেন এই গোটেই অসমখনক গিলি পেলালেহেঁতেন হিন্দু মানুহসকল সাধাৰণতে উদাৰ কিন্তু এই নিৰ্বাচনে যিটো ফলাফল দেখুৱাই থৈ গ'ল ইমান উদাৰ হ'লেও আমি কেতিয়াবা নিজকে হেৰাই পেলাম আজি হিন্দু মানুহবিলাক কিমান উদাৰ চাওক যোৰহাটৰ ভোটাৰক একেবাৰে সকলোৱে হিন্দু মানুহক কংগ্ৰেছক ভোট দিছে কিন্তু অসমৰ কোনোবা মুছলমান সমষ্টি ধুবুৰীৰ মানুহে ক'ৰবাত বিজেপিক ভোট দিছে নেকি বিজেপিয়ে হিন্দুৰ ভোট পাইছে মুছলমানৰ ভোট পায় বা মানে হিন্দুৰ ভোট পাইছে মুছলমানৰ একদম লিমিটেড কিন্তু কংগ্ৰেছে 100% মুছলমানৰ ভোট পাইছে তাৰমানে কমিউনেল কোন আজি কমিউনেল শব্দটো যে কয় কংগ্ৰেছে আগতে আছিল যে এই কমিউনেল এলিমেণ্টটো কিছু পৰিমাণে ইউ ডি এফত কিছু পৰিমাণে কংগ্ৰেছৰ আছিল এইবাৰ 100% এই কমিউনেল এলিমেণ্টটো ইয়ালৈ আহি গ'ল আজি ৰকিবুল হুছেইনৰ দৰে ব্যক্তি যি হয়তো ধুবুৰীত এই গোটেই মন্ত্ৰী থাকোঁতে কিমান দিন গৈছিল মই নাজানো এই যোৱা 3 বছৰৰ যিটো এই চৰকাৰ মানে যোৱা ইলেকশ্যনৰ পৰা এতিয়াৰ ইলেকশ্যনলৈকে এই যে 3 বছৰত হয়তো 3 দিনো গৈছে নে নাই মোৰ সন্দেহ আছে কিন্তু 10 লাখ ভোটৰ ব্যৱধানত জিকাই পঠাইছে আপোনালোকে সমষ্টিটো বনাই দিছে তেনেকে কিয় জিকা আমি বনাই দিয়া নাই কথাটো তাৰমানে সংখ্যালঘু মানুহে লগ হ'ব পাৰিলে তাৰমানে এই ধৰণৰ আগ্ৰাসী মানুহবিলাকে লগ হ'ব পাৰিলে কেনেকৈ লগ হয় চিন্তা কৰক তেওঁলোক কিমান কমিউনেল এই কমিউনেলিজিমৰ বিপক্ষে আমি থিয় হওঁতে আমি যদি বহুত বেছি উদাৰ হৈ যাওঁ কেতিয়াবা আমি হেৰাই যাওঁ কিন্তু এই বাক্যকেইটা বহুত বেছি উদাৰ হোৱাৰ কথাবিলাকৰ যিটো কষ্ট যিটো মানে কষ্ট দিব লাগিব উদাৰ হোৱাৰ সেই কষ্ট কিন্তু বৰ ভয়াৱহ আমাৰ মন গ'লেও আমি মানে ওচৰ চাপি যাব নোৱাৰোঁ আমাক কয় যে চাচাম আমাৰ ভূত নালাগে আমাক লুঙি টুপি নালাগে এনেকুৱা ধৰণৰ কথা কয় আমি কেনেকৈ যাওঁ কথাটো এনেকুৱা যে ধুবুৰীত এইবাৰতো আমাৰ মিত্ৰ দলৰ প্ৰাৰ্থী জাভেদ ইছলাম আছিলে আমি ভোট বিচাৰিও গৈছিলোঁ তেওঁ ভোটো পাইছে অলপ 4 লাখ মানুহে ভোট দিছে সেইখিনিতো আৰু 4 লাখ মানুহতো আমাৰ খিলঞ্জীয়া মানুহে আছে নহয় আছে 4 লাখতো খিলঞ্জীয়া মানুহে আছে গতিকে খিলঞ্জীয়া মানুহখিনি ভোট দিছে বাকী যিখিনি বাংলাদেশী মূলতো ভোট নিদিলে তেওঁলোকৰ ওচৰত গ'লেও ভোট নিদিয়ে এইবাৰতো আমি মিটিং টিটিং কৰিছোঁ গৈছোঁ মানুহ মিটিঙতো হৈছে কিন্তু ভোট দিছে জানো ভোটটো চবেই লগ হৈ একেবাৰে কংগ্ৰেছক দি দিলে গতিকে এইসকল মানুহ অত্যন্ত কমিউনেল এইটো আমাৰ কাৰণে বেয়া লক্ষণ আৰু যদি ডিলিমিটেশ্যন নহ'লহেঁতেন এই গোটেই অসমখনক গিলি পেলালেহেঁতেন